ফ্ৰেণ্ডছ মই বল আপোনালোকক স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেল প্ৰজ্ঞালৈ আজি আমি OnePlus-ৰ এটা মোবাইল লৈ আহিছো এটো হৈছে OnePlus 9 আৰু 9 Pro এই দুটা মানে Pro সেকশনৰ 9 সেকশনৰ দুটা ভেৰিয়েন্ট আছে এটা আছে 9 আৰু এটা আছে 9 Pro আমি আজি তাৰে কুইক ৰিভিউ লৈ আহিছো আপোনালোকে ইয়াতে কি স্পেসিফিকেশন পাব ডিসপ্লে কোৱালিটি কেনেকুৱা এই গোটেইখিনি ডিটেইলছ আমি আপোনালোকৰ লগত দাঙি ধৰিম OnePlus বুলি গলে এটো এটা সবচেয়ে ডাঙৰ ব্র্যান্ড হয় আপোনালোকে এটো মোবাইল যেটো প্রাইস আছে প্রাইসটো অলপ হাই থাকিব তো ফ্ল্যাগশিপ লেভেলৰ ফোন হয় গতিকে আপোনালোকে যদি OnePlus লম বুলি ভাবি আছে তেতিয়া হলে OnePlus 9 আৰু 9 Pro ফালে যাব পাৰে ইয়াতে আপোনালোকে বেটাৰ পাৰফৰম্যান্স পাব ইয়াৰে যেটি OnePlus 9 Pro যেটো ডিসপ্লে কোৱালিটি চাও ইয়াৰে ডিসপ্লে আছে 6.7 ইঞ্চি ফুলি এমুলেটেড ফ্লুইড এমুলেটেড আৰু ওটো আছে 1B কালাৰ্স HDR10 সাপোর্ট কৰিব আৰু কৰ্নিং গৰিলা গ্লাছৰ 5 হয় এটো ফোন গতিকে আপোনালোকে ইয়াতে ফুল প্ৰটেকচন পাব গ্লাছৰ ক্ষেত্ৰত ধলো আপোনাৰ মোবাইলটো হাতৰ পৰা পিছলি যদি পৰি যায় তেতিয়া হলে কৰ্নিং গৰিলা গ্লাছৰ প্ৰটেকচন থাকিব যদি চাও ইয়াত আছে Android 11 Oxygen OS 11.2.7 এটো বৰ্তমান Android 12 হলো আপগ্রেড হ'ব যেতিয়া 12 মানে লঞ্চ হয় তেতিয়া OnePlus অফাৰ পৰা ইয়াতে 12 আপগ্রেডেশন পাব আপোনালোকে ইয়াত আছে Qualcomm Snapdragon 8888 প্ৰসেসৰ আছে এটো 5 নানোমিটাৰ চিপছ হয় গতিকে আপোনালোকে পাৰফৰম্যান্সৰ ফালৰ পৰা ইয়াতে বেটাৰ গেমিং এক্সপেৰিয়েন্স বেটাৰ ভিডিও এক্সপেৰিয়েন্স পাব প্লাস তাৰ ওপৰত আপোনালোকে HDR ত আপোনালোকে ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব এটো অক্টা-কোৰ প্ৰসেসৰ হয় ইয়াত আছে Adreno 660 আছে ইয়াত গতিকে আপোনালোকে ইয়াত পাৰফৰম্যান্সৰ ফালৰ পৰা কোনো কম্প্ৰমাইজ নহয় গতিকে আপোনালোকে ইয়াতে বেটাৰ পাৰফৰম্যান্স পাব মেমৰি ফালৰ পৰা যদি চাও ইয়াত আছে 8GB RAM 128GB তারপর 8GB 256GB 12GB 256GB আছে ইয়াত এটা আপোনালোকে এই তিনিটা ভেৰিয়েন্টত এই মোবাইলটো পাব আপোনালোকে যদি এনেকুৱা ভিডিও ইনফৰমেটিভ ভিডিওটো চাই ভাল পাইছে তেনহলে ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব আৰু যদি হে এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেনহলে সাবস্ক্ৰাইব কৰিবলৈ নিশ্চয় নাপাহৰিব যদি আমি ক্যামেৰা ফালৰ পৰা চাও ক্যামেৰা মেইন ক্যামেৰা আছে ইয়াত আছে 48 মেগাপিক্সেলৰ ক্যামেৰা 8 মেগাপিক্সেল 50 মেগাপিক্সেল 2 মেগাপিক্সেল আপোনালোকে চাৰিটা ক্যামেৰা পাব ইয়াত 8K ৰেজুলেচনত আপোনালোকে ইয়াতে ভিডিও ৰেকৰ্ডিং কৰিব পাৰে সেলফি ফালৰ পৰা যদি চাও সেলফি যেটো ক্যামেৰা হয় সেলফি আছে ইয়াত আছে 16 মেগাপিক্সেল 1080p আপোনালোকে ইয়াতে ৰেকৰ্ডিং কৰিব পাৰিব উইথ 30 fps তারপর সাউন্ডৰ ফালৰ পৰা যদি চাও ইয়াত আছে ষ্টেৰিও স্পিকাৰ 24 বিট প্লাস 192 kHz আপোনালোকে ইয়াতে সাউন্ড কোৱালিটি পাব ফিচাৰ্ছৰ ফালৰ পৰা ইয়াত আছে ফিংগাৰপ্ৰিন্ট প্ৰক্সিমিটি সেন্সৰ এই গোটেইখিনি ফিচাৰ্ছে আপোনালোকে এই মোবাইলটোত পাব ব্যাটাৰী ফালৰ পৰা যদি চাও ইয়াত আছে 4500 mAh ব্যাটাৰী আৰু 65 ওয়াটৰ ফাষ্ট চাৰ্জাৰ আছে ইয়াত তারপরে ইয়াতে আপোনালোকে ওয়াইফাই চাৰ্জিংও পাব ইয়াতে 60 ওয়াট অফ ওয়াইফাই চাৰ্জিংও পাব এটো মাৰ্চৰ 25 মাৰ্চত লঞ্চ হৈছিল আপোনালোকে এটো মাৰ্কেটত ডেভেলপ হৈছিল 13 মাৰ্চৰ পৰা গতিকে আপোনালোকে যদি হে OnePlus মোবাইল চাই আছে বা লম বুলি ভাবিছে তেনহলে OnePlus 9 Pro ফালে যাব পাৰে যেটা বেস্ট মোবাইল হয় ইয়াতে HDR10 সাপোর্ট কৰিব আপোনালোকে গেমিংৰ ক্ষেত্ৰত কোনো কম্প্ৰমাইজ নাই ইয়াত গতিকে আপোনালোকে গেমিং এক্সপেৰিয়েন্স পাব তাৰ উপৰ ইয়াৰে যেটো প্ৰসেসৰ হয় 888 প্ৰসেসৰ 5 নানোমিটাৰ চিপছ গতিকে আপোনালোকে ইয়াতে বেটাৰ এক্সপেৰিয়েন্স পাব সকলোবোৰ কাম কৰা ক্ষেত্ৰত ধুনীয়া এক্সপেৰিয়েন্স হ'ব নেটৱৰ্কৰ ফালৰ পৰা এটো 5G সাপোর্ট কৰিব 4G 5G দুটাতে সাপোর্ট কৰিব আপোনালোকে ইয়াতে ডাউনলোডিং স্পিড বা গেমিং স্পিড বহুখিনি ফাষ্ট পাব ধন্যবাদ ভিডিওটো শেষলৈ চোৱাৰ কাৰণে জয়